ছাত্ৰ-ছাত্ৰী সকল, আজি তোমালোকক মই নবম শ্ৰেণীৰ চতুৰ্ভুজ অধ্যায়টো আৰম্ভ কৰিবলৈ লৈছোঁ। তোমালোকে ইতিমধ্যে পাইছা আগৰ শ্ৰেণীত যে চতুৰ্ভুজ হৈছে চাৰিডাল বাহুৰে গঠিত এটা বন্ধচিত্ৰ। ইয়াত এতিয়া আমি অকণমান বেলেগ ধৰণে ক'ব পাৰিম যে চাৰিটা একেৰেখীয় নোহোৱা বিন্দু সংযোগ কৰি পোৱা চিত্ৰকে চতুৰ্ভুজ বোলে। একেৰেখীয় নোহোৱা বিন্দু আমি চাৰিটা ল'লোঁ, যেনিবা এ, বি, চি আৰু ডি। এতিয়া আমি কি কৰিম, এইকেইটাক সংযোগ কৰি দিম। ইয়াত এ বি চি ডি হৈছে এটা চতুৰ্ভুজ। চতুৰ্ভুজ বিভিন্ন প্ৰকাৰৰ আছে, তাৰ বিভিন্ন যোগমাখৰ লৈ পেলাই তাৰ নিৰ্দিষ্ট কিছুমান নাম নামাকৰণ কৰা হৈছে নিৰ্দিষ্ট ধৰণে। তাৰে যদি এনেকুৱা হয় যিকোনো এযোৰ বাহু সমান্তৰাল, বিপৰীত বাহু যদি বোলে এ বি সমান্তৰাল ডি চি, নাইবা এনেকুৱা হ'ব পাৰে এ বি সমান্তৰাল বি চি, যিকোনো এযোৰ আমি যদি পাওঁ তেনেকুৱা চতুৰ্ভুজক এটা বিশেষ নাম আছে, এইটো হৈছে ট্ৰেপেজিয়াম। আৰু লগত যদি এনেকুৱা হৈছে যে দুযোৰ বিপৰীত বাহুৱে সমান্তৰাল, এ বি সমান্তৰাল ডি চি, এ বি সমান্তৰাল ডি চি আৰু লগতে এ ডি সমান্তৰাল বি চি, এ ডি সমান্তৰাল বি চি, তেন্তে এই চতুৰ্ভুজটো কোৱা হয় এটা সামান্তৰিক। তোমালোকে পাইছা যে যেনেকৈ ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি হৈছে 180 ডিগ্ৰী, আৰু লগতে পাইছিলা যে চতুৰ্ভুজৰ চাৰিটা কোণৰ সমষ্টি 360 ডিগ্ৰী। গতিকে এই ক্ষেত্ৰত আমি ক'ব পাৰিম যে যিহেতু সামান্তৰিকটো এটা চতুৰ্ভুজ, গতিকে সামান্তৰিকৰ চাৰিটা কোণৰ সমষ্টি হ'ব 360 ডিগ্ৰী। এই চাৰিটা কোণৰ সমষ্টি 360 ডিগ্ৰী, অৰ্থাৎ এ প্লাছ এংগল বি প্লাছ এংগল চি প্লাছ এংগল ডি, এইটো হ'বগৈ 360 ডিগ্ৰী। এতিয়া এটা উপপাদ্য ধৰণো, উপপাদ্য 8.1, সামান্তৰিকৰ এডাল কৰ্ণই ইয়াক দুটা সৰ্বসম ত্ৰিভুজত বিভক্ত কৰে। তাৰমানে এটা সামান্তৰিকৰ প্ৰথম কথা, এডাল কৰ্ণই কি কৰে, সামান্তৰিকটো দুটা ত্ৰিভুজ বনাই দিয়ে, আৰু সেই দুটা ত্ৰিভুজ হৈছে সৰ্বসম। এই উপপাদ্যটো এটা বিশেষত্ৰ, ধৰা হ'ল এ বি চি ডি এটা সামান্তৰিক আৰু এ চি এডাল কৰ্ণ। এতিয়া আমি দেখুৱাব লাগে যে এই এ চি কৰ্ণডালে এই এ বি চি ডি সামান্তৰিকটো দুটা সৰ্বসম ত্ৰিভুজত বিভক্ত কৰিছে। তোমালোকে ইতিমধ্যে আগৰ অধ্যায়ত সৰ্বসম ত্ৰিভুজ পাইছাই, ইয়াত তাৰমানে দেখুৱাব লাগে আমি যে এই যি দুটা ত্ৰিভুজ গঠন হ'ল এ বি চি আৰু চি ডি এ, এই দুটা সৰ্বসম বুলি আমি প্ৰমাণ কৰিব লাগে। এ বি চি তাক আমি লৈ লওঁ, এতিয়া ত্ৰিভুজ এ বি চি আৰু ত্ৰিভুজ চি ডি এ, ইয়াত মন কৰিবা যিহেতু সামান্তৰিকৰ বিপৰীত বাহুবোৰ সমান্তৰাল, গতিকে এ বি সমান্তৰাল ডি চি, এ বি সমান্তৰাল ডি চি আৰু এ চি ছেদক, এ চি ছেদক, তাৰমানে এনেকুৱা হৈছে এইবিলাক আছিলে এ বি ডি চি, এ চিডাল হৈছে ছেদক। তেতিয়াহ'লে এই দুটা একান্ত কোণ, তাৰমানে আমি ক'ব পাৰিম যে এংগল এ আৰু এংগল চি, তাৰমানে বি এ চি ডি চি এ, এইটা সমান বি এ চি ইজ ইকুৱেল এংগল ডি চি এ, কাৰণটো হৈছে একান্তৰ কোণ, একান্তৰ। আকৌ মন কৰিবা এ ডি সমান্তৰাল বি চি, এই এ ডি ডাল আৰু বি চিডাল সমান্তৰাল, আৰু এ চি ছেদক একেধৰণে এ ডি সমান্তৰাল
BC আৰু AC চেদক এটাকে এটা কোন সমান হ'ব এটো আৰু এটো angle BCA is equal to angle DAC DAC একান্ত কোণ আকৌ মন কৰা AC ডাল এই দুটা ত্ৰিভুজৰ সাধাৰণ বাহু গতিকে AC আৰু CA সমান AC is equal to CA সাধাৰণ বাহু এতিয়া মন কৰা যে এই দুটা ত্ৰিভুজৰ এই দুটা দুটা অনুৰূপ কোণ সমান আৰু তাৰ মাজৰ বাহুডাল সমান গতিকে ইয়াত কি হ'ব কোণ বাহু কোণ স্বীকাৰ্য ব্যৱহাৰ কৰিব পাৰিম তাকে ত্ৰিভুজ এ বি চি সৰ্বসম ত্ৰিভুজ চি ডি এ কোণ বাহু কোণ সৰ্বসমতা উপপাদ্য 1.2 সামান্তৰিকৰ বিপৰীত বাহুবো সমান তোমালোকে সামান্তৰিকৰ যিটো সংজ্ঞা পাইছিলা তাত পাইছিলা যে তাৰ চতুৰ্ভুজৰ যদি বিপৰীত বাহুবো সমান্তৰাল হয় তেন্তে সি এটা সামান্তৰিক এটা এইটো সামান্তৰিকৰ ধৰ্ম এটা ধৰ্ম হৈছে যে তাৰ বিপৰীত বাহুবোৰ সমান সামান্তৰিক কাক বুলি ক'লে আমি বিপৰীত বাহু সমান নকওঁ তেতিয়া সমান্তৰাল কিন্তু তাৰ ধৰ্ম এটা হৈছে যে বিপৰীত বাহুবো সমান সেইটোকে আমি প্ৰমাণ কৰিম প্ৰমাণ কৰিব যাওঁতে প্ৰথম আমি প্ৰমাণ কৰি ল'ম যে এই দুটা ত্ৰিভুজ সমান সৰ্বসম আগতে যেনেকৈ আমি কৰিলোঁ যে এই গোটেইখিনি একেই এতিয়া পাইছিলা যে দুটা সৰ্বসম ত্ৰিভুজৰ অনুৰূপ বাহুখিনি সমান আৰু লগতে অনুৰূপ কোণসমূহ সমান থাকে যিহেতু এই দুটা ত্ৰিভুজ সৰ্বসম গতিকে আমি ক'ব পাৰিম যে এ বি আৰু ডি চি চি ডি সমান হয় একেদৰে বি চি আৰু ডি এ সমান যিহেতু ত্ৰিভুজ দুটা সৰ্বসম গতিকে আমি লিখি দিব পাৰিম এ বি ইজ ইকুৱেল টু চি ডি আৰু বি চি ইজ ইকুৱেল টু ডি এ সৰ্বসম ত্ৰিভুজৰ অনুৰূপ বাহু এতিয়া চাবা উপপাদ্য 1.3 যদি এটা চতুৰ্ভুজৰ প্ৰতিযোৰ বিপৰীত বাহু সমান তেন্তে ই এটা সামান্তৰিক তাৰমানে এটা চতুৰ্ভুজৰ যদি বিপৰীত বাহুকেইডাল সমান হয় অৰ্থাৎ এ বি এ আৰু ডি চি সমান এ ডি আৰু বি চি সমান তেন্তে ই এটা সামান্তৰিক হ'ব এই উপপাদ্য 8.2ৰ বিপৰীতটো হৈছে যে তাত আছিলে যে সামান্তৰিকৰ বিপৰীত বাহুবোৰ সমান এতিয়া দিছে যে যদি এটা চতুৰ্ভুজৰ বিপৰীত বাহুবোৰ সমান হয় তেন্তে সি এটা সামান্তৰিক হ'ব গতিকে ধৰা হ'ল এ বি চি ডি এটা চতুৰ্ভুজ গতিকে এ ডি আৰু ডি চি সমান এ ডি আৰু বি চি সমান প্ৰমাণ কৰিব লাগে যে এ বি চি ডি এটা সামান্তৰিক আমাৰ অংকন এটা লাগিব এ চি কৰ্ণডাল আমি আঁকি ল'লোঁ এতিয়া এই দুটা ত্ৰিভুজ লৈ লওঁ ত্ৰিভুজ এ বি চি আৰু ত্ৰিভুজ চি ডি এ
A B আৰু C D সমান A B is equal to C D এটা আমাক দিয়া আছে আৰু এটা বস্তু দিয়া আছে সেটো হৈছে B C is equal to D A B C is equal to D A AC dal aru CA e duta AC hoise e duta tribujor sadharan bahu AC is equal to CA sadharan bahu gotike ki holo tinta condition pai golu bahu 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 gotike eta tribuj সর্বসম বলে আমি কব এটা ত্রিভুজ হচ্ছে সর্বসম ত্রিভুজ যেহেতু ত্রিভুজ দুটা সর্বসম গতিকে ইহঁতৰ অনুৰূপ কোণবিলাক সমান হ'ব মানে এই কোণটো এটো আৰু এটো কোণ সমান তাৰমানে কোণ BAC is equal to angle DCA কারণ তো হইছে সর্বসম ত্রিভুজৰ এটো এটো এটা আৰু এটা আছে এটো আৰু এটো এংগল BCA is equal to angle DAC এতিয়া এটা বস্তু লক্ষ্য কৰিবা যে এচি ডাল হৈছে দুডাল ৰেখাৰ ছেদক এচি ডাল ডি চি আৰু এ বি ৰেখাৰ ছেদক এচি হৈছে আৰু ইয়াই এই কান্ত কোণকেইটা সমান তোমালোকে এটা উপপাদ্য পাইছিলা যে দুডাল ৰেখাক যদি এডাল ছেদকে কাটে আৰু একান্ত কোণকেইটা সমান তেতিয়াহ'লে সেই ৰেখাডাল কি হয় সমান্তৰাল সেই তাৰ পৰা আমি কি পাম গতিকে ডি চি আৰু এ বি সমান্তৰাল ৰেখা সেই একেদৰে এইটো চোৱা ডি এ আৰু বি চি আছিলে তাক কাটিছে কিহে এ চি গতিকে আৰু যিহেতু এই দুটা কোণ সমানেই আছিলে আমাৰ সমান হয় গতিকে এই দুটা সমান্তৰাল হ'বই লাগিব তাৰপৰা আমি কি পাম যে এইটো এটা সমান্তৰিক এতিয়া এ চি হৈছে এ বি আৰু ডি চিৰ ছেদক আৰু লগতে এংগল বি এ চি ইজ ইকুৱেল টু এংগল ডি চি এ এই যিটো এইটো আমি দেখিলোঁ ডি এ চি ইজ ইকুৱেল টু ডি চি এ ঠিক ডি চি সমান্তৰাল এ বি
একেদৰে আমি ক'ব পাৰিম যে এ ডি সমান্তৰাল বি চি এতিয়া পালো যে আমি এ বি চি ডি চতুৰ্ভুজত কি পালো যে এ বি আৰু ডি চি সমান্তৰাল এ ডি আৰু বি চি সমান্তৰাল গতিকে এ বি চি ডি এটা সমান্তৰাল।